हेलो एभ्रिवान आजिर मूल भिडिओটো बियार घৰৰ পৰা আৰম্ভ কৰিছো আজি হৈছে 17 এপ্ৰিল মানে আজি ডিস্টি তাইকটো সাকে চিনি পাইছেই মোৰ একদম স্কুলিয়া ফ্ৰেন্ড হয় একদম সৰু কালৰ বান্ধৱী তাই আজি জুৰণ আছিল মনটো অকনমান বেয়া লাগিছে যেহেতুকে তাই আমাক এৰি পেলাই যাবগে বাট যে কি হলো আৰু এটা কাৰণে বেয়া লাগিছে মই জুৱা কালি মেহেন্দি আসলে তাই মেহেন্দি ফাংশনৰ ভিডিও কৰা হৈছিল কেনেকে নাজানো মোৰ ফোনৰ পৰা গুটি ভিডিওটো ডিলিট হৈ গুছি গ'ল আবার যি হলো বৰ বেয়া লাগিছে এতিয়া ফটোহে দুই এখনমান আছে এখানে জুৱা কালি ভিডিও একো মই আপলোড কৰিব নাপালো আজিৰ পৰাই আপলোড কৰিছো মেকআপ কৰি আছে আৰু ৰব দেখাই আছো ও কই নাই ফেলে সোৱা এক পাক পিঠিটো হেৰি কৰা নাই ন ৰেডি হৈ গৈছে অলৰেডি দেখাই দিবলে এয়া আমাৰ কইনা জোৰণৰ বাবে ৰেডি হৈ গ'ল সব কইনাজনী কিমান মৰম লাগিছে সদায়টো সবে ফৰ্মেলত দেখি থাকে জিন্স টপত দেখি থাকে আজি এটা বেলেগ এটা লুকছত দেখা পাইছে এইফালে জোৰণ আদৰিবৰ সময়ত পেহীয়ে অলপ কান্দিছে পেহী মানে কইনাৰ মাকে অলপমান কান্দিছে যিমান যি হ'লো ন ছোৱালীজনী ইমান সৰুৰ পৰা তুলি ডাঙৰ দীঘল কৰি যদি এখন ঘৰলৈ গতাই দিবলগীয়া হয় সেই ঘৰ জোৰণ আদৰিবলগীয়া হয় সেয়া হয়তো মাক গৰাকীয়েহে বুজি পায় সেইবাবে অলপ কান্দিছে তেওঁ আৱেগিক হৈ পৰিছে মুহূৰ্তটোত নিজে মানুহৰ মাথা নৰম এইফালে জোৰণৰ মানুহক আদৰি আনি পেলাই ইয়াত বহুৱাই তাৰপিছত চাহৰ ব্যৱস্থা কৰা হৈছিল চাহত কোন আছিল কোনে কেনেকৈ দিলে সেয়া আমি গম নাপাওঁ যিহেতুকে আমি কইনাৰ ওচৰত থাকিব লগা হৈছে লোকৰ ঘৰৰ কাৰণে জোৰণ পিন্ধিম বুলি নিজৰ ঘৰখিনি পিন্ধিম ভাত খোৱা নাই আপোনাক আকৌ লোকৰ ঘৰ জোৰণ টানি চাগে ন উৰি এটা দিবাচোন নাকটখন দিদিম দিব উনিরা দি দিয়া এটি দিছি এইফালে কইনাৰ খোপাটো মন কৰিছেনে বাৰু কইনাই কপৌ ফুল আৰু তগৰ মানে একদম পাৰি ফ্ৰেছ ফুল লগাইছে কপৌ ফুল তাই লগোৱাৰ ভবা নাছিল লগোৱাৰ কথা আৰু বাগৰাকীও লগাই দিব বুলি ভবা নাছিলে খালি মই জোৰ কৰি ক'লোঁ যে নহয় কপৌ ফুলে অলপ টাইম লাষ্টিং কৰে বেয়া হৈ নাযায় বহুত ধুনীয়া হয় সেইবাবে মই জোৰ কৰি পেলাই দুপাহ কপৌ ফুল তাইৰ খোপাত গোটেইটো ফুল কভাৰ কৰাকৈ মই লগাব কৈ দিলোঁ ইমান ধুনীয়া লাগিছে খোপাটো চাওকচোন ইমান মৰম লাগিছে খোপাটো নহয়
হিয়া মৰমে তোমাকে কাষতে বাউলি বাউলি মন তোমাতেই যে মগন প্ৰেমৰে ইশাৰা বুজানাচোন তুমি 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 পিন পিন আৰু কোনে খাবা তোমাৰে অহা যোৱা আহানা একেবাৰে মনৰে কোঠালিতে ৰাখিছো নজনাকে আহানা চিৰাবলে বাউলি বাউলি মন তোমাতেই যে মগন প্ৰেমৰে ইশাৰা বুজানা মিক্স সবজি খাব গৈছিলে